নমস্কার, পোনপ্রথমতে সকলকে পুনৰ এবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল বিপুল ডেকা। আজি মই গৈ আছোঁ গুৱাহাটীত। গুৱাহাটীত আজি মোৰ এটা কিবা কামৰ কাৰণে গৈ আছোঁ, আৰু তাত ক'ত কি হয় নহয় বা ৰাস্তাত ক'ত কি দেখা পাওঁ গোটেইবিলাক সামগ্ৰী দৃশ্য এই ভিডিঅ'টোৰ জৰিয়তে মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। এইটোৱে হ'ল আমাৰ জেঠীয়ান্তৰ। আমাৰ জেঠীয়ান্তৰ বাহিৰৰ কিছু পৰিৱেশ মই আপোনালোকক দেখুৱাই দিছোঁ। এতিয়া আপোনালোকে চাওক, ধুনীয়া এটা পৰিৱেশ, ধুনীয়াকৈ ফুলদানি চেণ্ডেল তেণ্ডেলবিলাক ধুনীয়াকৈ সজাই থৈ দিয়া হৈছে। মই ওপৰৰ পৰাই দেখুৱাই দিছোঁ এই সামগ্ৰী পৰিৱেশখিনি। জিয়াই তুলিলা মুখ, জিয়াই তুলিলা
এতিয়া আমাৰ খোৱা লোৱা পাই শেষ হ'ল। এতিয়া আমি লাহে লাহে যেতি সন্তক মাত লগাই ঘৰলৈ উভতি যাম, আৰু লগতে ৰাস্তা ক'ত কি হয় আপোনালোকক অকণমান দেখুৱাবলৈ চেষ্টা কৰিম। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো আজি মই আপোনালোকক কৈছিলোঁ যে আজি মোৰ এটা নিজৰ কামৰ বাবে আজি মই গুৱাহাটীলৈ গৈছিলোঁ। সেইটো কামো প্ৰায় সম্পন্ন হ'ল। লগতে এইটো ভিডিঅ'ৰ জৰিয়তে মই আপোনালোকক আমাৰ জেঠীহঁত ঘৰৰো কিছু পৰিৱেশ দেখুৱাবলৈ চেষ্টা কৰিলোঁ। লগতে গুৱাহাটীৰ কিছু ৰাস্তা লগতে শৰাইঘাট দলঙৰো কিছু দৃশ্য এই ভিডিঅ'টোৰ জৰিয়তে দেখুৱাবলৈ চেষ্টা কৰিলোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। যদি এই ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে ভিডিঅ'টো এটা লাইক কমেণ্ট শ্বেয়াৰ আৰু মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি লোৱা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বুলি আশা ৰাখিছোঁ। আজিলৈ আহিছোঁ, পুনৰবাৰ সকলোকে ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ।